एवरीवन कटिबा का धुनिया के देखा आपने लापरवाही का नतीजा है रुको जरा सबर करो आमी আজি ধান্দা এটালো সোনকালে শেষ হ'ল ন সোনকালে শেষ হৈ ঘৰলৈ আহিলো ঘৰলৈ আহি আমি আজি ৰঙা টেঙা খাইছো ন নুকে ধান্দা এটালে মানে কি খায় টেঙা নাখায় हाँ जनी खाई धुनिया के आमी जे हाँ नाई खुआ को আজি रंगा टेंगा खाइसु बहुत ভাল লাগিলে न ধান্দা হেখল बड़ा हरामी हो बेटा মান দিন ধান ডালুং একদম 20 দিন মান ডালুং ভাগ লাগি গলগে আজি হেখল আজি বহুত ভাল লাগিছে মানে ৰদতে বহি টেঙা খাইছো পোৱালিখিন थैंक्स তেখনে খোৱাত লাগিছে ৰবাব টেঙা খাইছো ধান্দা এটালে সবৰে ভাল লাগিছে সেইকাৰণে এতিয়াও হেক নাহা বাও মনা দিবলৈ আছে আৰু ন খাবলৈ আছে तेरी दादागिरी निकाल दूंगा मैं ধুনিয়া হৈছে চোৱা আমাৰ কবি কবি ৰুইছিলো আমি সুনমাকে ৰুইছে ইমান ধুনিয়া হৈছে খাবলৈ নাই হোৱা কিন্তু বান্ধিব নাই হোৱা ধুনিয়া হৈছে এইখিনি ঐ নকইবি বান্ধি দে এইফালে আলু আলুখিনি ধুনিয়া হৈছে খানিব নাই হোৱা আৰু সময় আছে ভাল লাগিছে हाँ दिया নহয় অখিনি বেলে অকল গোবৰ দিয়া हम मालूम है तेरे बाप को मत सिखा चल গোবৰ দিমনে ৰুৱা যে ভাল হৈছে কঠিয়া পোৱা জেগা লাইখিনি ধুনিয়া হৈছে এইখিনি লাই ধুনিয়া হৈছে লাইখিনি চোৱা ফুলাও নাই মান ধুনিয়া ধুনিয়া গজোপা হৈছে এটালো টেঙাও খালো কবিও দেখালো বাইও দেখালো বহুত ভাল লাগিছে আজি এবছৰ কাৰণে ফ্ৰী হৈ গলো তিয়া চিন্তা নে সবৰে ভাল লাগে ধান কাটি হেখলে समझ रहे हो মোৰ ভাল লাগিছে ইমান বুকাত ডালু দেখাইছিলুঙে মই বুকাত ধান দুৱা কিমান বুকাত ডালু ভাল লাগিছে আজি হ'ব এতিয়া मजा नहीं आ रहा है